হে প্ৰভু, আজি ৰক্ষা কৰিবা। আজি 2-3 দিন বহুত গলো, বহুত গলো, বহুত কষ্ট পাইছো। তুমি কলে মই গমেই পোৱা নাই, কলে অহা যোৱা কৰি আছো। মই গৰু ছাগলী জন্ম ল'ব লাগিছিলে, তেতিয়া ইমান অহা যোৱা কৰি থাকিব নালাগিলে। গৰু ছাগলী হোৱা হ'লেতো চিন্তাই নাই। যিটো কৈছো সেইটো সঁচা কথাই কৈছো। গৰু ছাগলী হোৱা হ'লেতো চিন্তাই নাই, য'তে ত'তে ঘূৰি ফুৰিছো, এতিয়া অহা যোৱা কৰি কৰি গা ধুব লগা হৈছে। চিন্তাও নাছিলে, কিন্তু এতিয়া যে মানুহ হ'লো যে অহা যোৱা কৰি কৰি সদায় গা ধুব লাগে। দিনটোত 4 বাৰ গ'লেও গা ধুব লাগিব, 1 বাৰ গ'লেও গা ধুব লাগিব, 5 বাৰ গ'লেও গা ধুব লাগিব। দেখা নাই কুকুৰ পোৱালিকেইটা আহে ৰাস্তাত পৰা আহি পেলাই কম যত দেখা নাই, সেইটোকে কৈছো অহা যোৱা কৰি দেখিলা তুমি। হে প্ৰভু, আজি ৰক্ষা কৰিবা দেই, নহলে হ'ল আৰু ৰক্ষা কৰিবা।